উখল মাখল নীলাচলৰ বুকু তিনিদিনীয়া কাৰ্যসূচীৰে মা কামাখ্যা ধামত পাঞ্চালী বিবাহ ঢাক ঢোলৰ শব্দত মুখৰিত চৌদি অগণন ভক্তৰ সমাগমত উদুলি মুদুলি মা কামাখ্যা ধাম দেওবাৰে মা কামাখ্যা মন্দিৰত সম্পন্ন হ'ল কামেশ্বৰ আৰু কামেশ্বৰীৰ শুভ বিবাহ পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ যাগ যজ্ঞ বৈদিক ৰীতি নীতিৰে সম্পন্ন হ'ল এই পাঞ্চালী বিবাহ প্ৰতি বছৰৰ দৰে এই বছৰো লক্ষ লক্ষ ভকতৰ আগমন ঘটিল পাঞ্চালী বিবাহলৈ শনিবাৰে কামেশ্বৰ মন্দিৰলৈ শোভাযাত্ৰা কৰি সম্পন্ন কৰা হ'ল পাঞ্চালী বিবাহৰ জোৰণ ঢাক ঢোলৰ সমাহাৰত মুখৰিত হৈ পৰিল সমগ্ৰ নীলাচলৰ বুকু মা কামাখ্যাধাম উজ্বলি উঠিল ভিন্নৰঙী আলোক সজ্জাৰে আজি বৰযাত্ৰীৰূপী ভক্তৰ সৈতে কামেশ্বৰীক বিয়া কৰাবলৈ আহিল কামেশ্বৰ অনাবিল আনন্দত আত্মহাৰা হৈ পৰিল অগণন ভক্ত সম্পূৰ্ণ মাংগলিক পৰম্পৰাৰে সম্পূৰ্ণ হ'ল শিৱ আৰু পাৰ্বতীৰ বিবাহ কালি অনিবাস গৈছিল আজি মাৰ বিয়া আছে আৰু অহাকালি মাৰ ভাই বিয়া হ'ব আজি দৰালৈ আহিছে এতিয়া দৰালৈ গৈ আছোঁ মাৰ ওচৰলৈকে কাইলৈ ভাই বিয়া বুলি কওঁ আমি মানে বিয়াৰ পিছৰ দিনা যিটো ভাই বিয়া হয় কালি অনুষ্ঠিত আজি কি কি হ'ব বিবাহ বিবাহৰ ভিতৰত আপোনাৰ যিখিনি আমাৰ নৈমিত্তিক বিয়া কাৰ্য হয় চাদৰৰ পৰা লৈ পেলাই আখৈ তোলাৰ পৰা লৈ সাত ফেৰা যিটো দিওঁ আমাৰ গোটেইখিনি পৰ্বই ইয়াতে আছে এই বিবাহত উপস্থিত প্ৰতিজন ভক্তক আপ্যায়ন কৰা হৈছে বিবিধ ব্যঞ্জনেৰে ব্যৱস্থা কৰা হৈছে নিশা যাপনৰ বিবাহত মানে যিমান ভক্তগণ আহে যাতে কোনো ধৰণৰ অসুবিধা নহয় তেওঁলোকৰ সা সুবিধা পানীৰ পৰা আদি কৰি সকলো ধৰণৰ সা সুবিধা আমাৰ খোৱা লোৱাৰো আয়োজন কৰা হৈছে সম্পূৰ্ণৰূপে আমি সাজু গোটেইখিনি ব্যৱস্থা আমাৰ সম্পূৰ্ণভাৱে ধুনীয়াকৈ সজাই পৰাই লোৱা হৈছে এনেদৰেই লক্ষ লক্ষ ভক্তৰ সমাগমত এক আধ্যাত্মিক পৰিৱেশত নীলাচলৰ বুকুত থকা মা কামাখ্যা ধামত সম্পন্ন হ'ল এই পাঞ্চালী বিবাহ কেমেৰা পাৰ্চন হিৰণ্য আৰু দেৱজিতৰ সৈতে মনোৰঞ্জন দত্ত আৰু হাফিজুৰ ৰহমান নিউজ লাইভ গুৱাহাটী